অবতি আহিছো খন্তেক বিৰতিৰ পাছত আৰু আন এটা খবৰ মহানগৰী বেলতলা জয়ানগৰত ঘটনা সন্দৰ্ভত ঘৰৰ মালিকনী বনশ্ৰী চৰকাৰক আটক কৰা হৈছে পানবজাৰ থানাত ৰখা হৈছে বনশ্ৰী চৰকাৰক বনশ্ৰী চৰকাৰে কিকুৰি গৰাকী সাদৰ পৰা পেলাই দিয়াৰ অভিযোগ সংকটজনক অৱস্থাত যুৱতী গৰাকী জিএমচিএইচত ভৰ্তি হৈ আছে ৰাজহাড়ৰ দুডাল হাড় ভাঙিছে কিকুৰি গৰাকী পুনৰ এবাৰ কওঁ এইখিনিতে যে মহানগৰী বেলতলা জয়ানগৰত ঘটনা সন্দৰ্ভত ঘৰৰ মালিকনী বনশ্ৰী চৰকাৰক আটক কৰা হৈছে পানবজাৰ থানাত ৰখা হৈছে বনশ্ৰী চৰকাৰক কালি সন্ধিয়াৰ ভাগত যিহেতু এগৰাকী যুৱতীয়ে জয়ানগৰত চাদৰ পৰা তেওঁ পৰি গৈছিল চি চি টিভিটো আবদ্ধ হৈছিল সেই দৃশ্য ততাতৈয়াকৈ চিকিৎসালয়ত এই বনকৰা যুৱতীগৰাকীক ভৰ্তি কৰোৱা হৈছিল আৰু তেওঁ ৰাজহাড় দুডাল হাড় ভঙা বুলি কোৱা হৈছে আৰু তাৰ পিছতে এই ঘৰখনৰ যিগৰাকী মালিকনী তেখেতক অৰ্থাৎ বনশ্ৰী চৰকাৰক আটক কৰা হৈছে কোৱা হৈছে বনশ্ৰী চৰকাৰে কিশোৰীগৰাকীক চাদৰ পৰা পেলাই দিয়াৰ অভিযোগ সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসাধীন হৈ আছে এই যুৱতীগৰাকী বৰপেটা চি জি এম কোৰ্টত জিগনেছ মেৱানী উপস্থিত হৈছে কটকটীয়া নিৰাপত্তাৰ মাজেৰে আদালতত হাজিৰ কৰোৱা হৈছে মেৱানীক আদালতত জামিন মঞ্জুৰৰ পিছতে পুনৰ যিহেতু মেৱানী গ্ৰেপ্তাৰ হৈছিল বৰপেটা ৰোড আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল এগৰাকী মহিলাৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছিল মহিলা আৰক্ষীৰ শ্লীলতা হানিৰ অভিযোগ আছিল আৰু তাৰ পিছতে গ্ৰেপ্তাৰ কৰা হৈছিল যিহেতু কোকৰাঝাৰত সেই সময়ছোৱাত জামিনত মুক্তি লাভ কৰিছিল মুক্তি লাভ কৰাৰ পিছতে বৰপেটাত গ্ৰেপ্তাৰ কৰা হৈছিল আৰু আজি চি জি এম কোৰ্টত ইতিমধ্যে হাজিৰ কৰোৱা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজেৰে জিএমচিএইচৰ পৰা শিশু অপহৰণ কাণ্ড সন্দৰ্ভত কিছু খবৰ আহি পৰিছে যে শিশুটোক চেন্নাইলৈ নিয়া বুলি ইতিমধ্যে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে এক তথ্য আহি পৰিছে এটা নিঃসন্তান দম্পতীয়ে শিশুটিক তুলি লোৱাৰ খবৰ আহি পৰিছে শুৱালকুছিৰ পৰিয়ালটো থাকে মোকালমুৱাত এগৰাকী অচিনাকী মহিলাই শিশুটিৰ পৰিয়ালক খবৰ দিয়ে আৰু শিশুটিৰ সন্দৰ্ভত খবৰ দিয়ে খবৰ পাই পৰিয়ালে ইতিমধ্যে আৰক্ষীক জনাইছে অৰ্থাৎ শিশুটিৰ পৰিয়ালক এগৰাকী অচিনাকী মহিলাই খবৰ দিছে আৰু পৰিয়ালটোৱে ইতিমধ্যে আৰক্ষীক জনাইছে চেন্নাইৰ এখন চিকিৎসালয়ত এই কণমানীটি ইতিমধ্যে চিকিৎসাধীন অৱস্থাত আছে অপহৰণকাৰী মহিলাগৰাকীৰ লোকেশ্যনো এতিয়া চেন্নাইত পোৱা গৈছে মহিলাগৰাকীয়ে শিশুটিক এটা পৰিয়ালক বিক্ৰী কৰিছিল শিশুটি ক্ৰয় কৰা পৰিয়ালটো গৈছে চেন্নাইলৈ পৰিয়ালটোৰ লগত মহিলাগৰাকীও চেন্নাইলৈ যোৱাৰ তথ্য আছে আৰক্ষীয়ে অব্যাহত ৰাখিছে অনুসন্ধান এই কণমানি শিশুটিক লৈ যিহেতু যথেষ্ট প্ৰশ্নৰ উত্থাপন হৈছিল আৰু শেহতীয়া কিছু খবৰ আহি পৰিছে যিহেতু অসুস্থ আছিলে এই শিশুটি এই মহিলাগৰাকীয়ে এটা পৰিয়ালক চমজাই দিয়ে আৰু সেই পৰিয়ালটোৱে চেন্নাইলৈ লৈ গৈছে চিকিৎসাৰ বাবে আৰু এই খবৰে এগৰাকী অচিনাকী মহিলাই শিশুটিৰ প্ৰকৃত পৰিয়ালক জনায় আৰু পৰিয়ালৰ লোকে আৰক্ষীক জনায় বৰ্তমান অভিযান অব্যাহত আছে তদন্ত অব্যাহত আছে অনুসন্ধান অব্যাহত আছে আৰু এইগৰাকী যিগৰাকী মহিলা ইতিমধ্যে দেখিবলৈ পোৱা গৈছে চি চি টিভিত যোনে এই কণমানি শিশুটিক লৈ গৈছিল তেওঁৰ লোকেশ্যন চেন্নাইত পোৱা গৈছে ভদোহী দক্ষিণ এছিয়াৰ সৰ্ববৃহৎ হাতেৰে গাঁঠি দিয়া কাৰ্পেট বয়ন উদ্যোগৰ শিপিনী গাঁও বিভিন্ন উৎসত খোৱা পানীৰ মানদণ্ড হৈছে আপোচ কৰা হৈছিল কিন্তু মানুহে নাজানিছিল তেওঁলোকে ফ্লৰচিছৰ দৰে ৰোগত ভুগি আছিল কিন্তু তেওঁলোক অৱগত নাছিল এডাল যুৱতীয়ে ৱাটাৰ এইডৰ ওচৰত গৈ এই ক্ষেত্ৰত হস্তক্ষেপৰ বাবে অনুৰোধ কৰিছিল চাওঁ আহক মিছন পানীৰ এক প্ৰতিবেদন हम बुनकर समुदाय के लोगों को स्वच्छ पेयजल उपलब्ध हो सके उनके हाइजीन बिहेवियर में बदलाव आ सके अच्छी आदतों का विकास हो सके इन सभी मुद्दों पर और पेयजल गुणवत्ता क्या होती है किस प्रकार को उसे उसको हम सुरक्षित करके पेयजल गुणवत्ता को कैसे अपने स्वास्थ्य को सुधार सकते हैं इन सब मुद्दों पर वाटर एड इंडिया काम कर रहे हैं और इसी प्रकार के जब प्रशिक्षण कार्यक्रमों का हमने आयोजन किया तो वहाँ पर हमारे ग्राम पंचायत पलहिया की एक किशोरी शिवानी उपलब्ध थी जिसने बाद में चल करके हमसे यह आग्रह किया कि हम उनके गांव में भी प्रशिक्षण के माध्यम से किशोरियों को यह सिखाएं ताकि वो लोग भी अपने गांव के पानी की जांच कर सकें और लोगों को बीमारियों से मुक्त कराने में अपना अमूल्य सहयोग दे सकें पहले तो हम वाटर टेस्टिंग करते थे लेकिन अब हम टाइम निकाल के लोगों को समझाते हैं जब ये फ्लोराइड हमारे गाँव में निकला तो लोगों को हम कन्विंस करते हैं उन्हें मोटिवेट करते हैं और समझाते हैं कि फ्लोराइड जो निकला है वो एक प्रकार का जहर है और फ्लोराइड से फ्लोरोसिस नामक बीमारी होती है जिसका मतलब होता है हड्डियों का गलना ये हमारे दांतों को सड़न पैदा करते हैं उसमें पीलेपन आ जाते हैं हड्डियों की प्रॉब्लम मतलब दर्द करते हैं घुटने और सूजन आ जाती है पेट की प्रॉब्लम होती है तो ऐसे लक्षण हम बताते गए और हमारे गाँव वाले धीरे धीरे मानते गए क्योंकि वो लक्षण उनको दिखते थे और वो समझते गए और इस प्रकार से उन्होंने हमारी बात मानी और उस टाइम पे ये नहीं मान रहे थे कि ये लड़कियां हैं आगे नहीं बढ़ सकती या फिर ये गलत कह रही हैं
और बचपन से ये पानी पीते आ गए हैं, ऐसा कुछ हुआ नहीं, अब क्या होगा। अब ये हो गया है कि जो भी हैंड पाइप अगर लगवाता है तो हम लोग को बुलाते हैं कि मेरे यहाँ हैंड पाइप लगाए, आओ आप सब वाटर टेस्टिंग कर दो कि पानी मेरा सही है या नहीं। সংকটকালত পুনৰ দেশবাসীৰ ওপৰত মাথমাৰ সুধাব কেন্দ্ৰীয় চৰকাৰে। অহা মাহত অনুষ্ঠিত হ'ব জি এছ টি পৰিষদৰ বৈঠক আৰু এই বৈঠকতে জি এছ টি বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিব পৰিষদে। 28% পৰ্যন্ত বৃদ্ধি পাব জি এছ টি আৰু ইয়াৰ লগে লগে দেশত মূল্য বৃদ্ধি হ'ব 143 বিধ সামগ্ৰী। ইতিমধ্যে জি এছ টি বৃদ্ধি সন্দৰ্ভত ৰাজ্য চৰকাৰসমূহৰ পৰা মতামত বিচাৰিছে জি এছ টি পৰিষদে। যিহেতু অধিকাংশ ৰাজ্য বিজেপি শাসিত, সেয়েহে জি এছ টি বৃদ্ধিত সন্মতি প্রকাশ করাতো স্বাভাবিক। উল্লেখযোগ্য যে জি এস টি পরিষদে কর বৃদ্ধি করব বিচরা 143 বিধ সামগ্রীর ভিতর আছে গুড়, চেনি, পাপড়, কাপড়, চামড়ার সামগ্রী, চকলেট, শীতল পানীয়, গগলস, পারফিউম, রঙিন টিভি আদি। আর এইবার পূর্বে জি এস টি নথকা কেবাবিধ সামগ্রীর উপর জি এস টি আরোপ করার সিদ্ধান্ত গ্রহণ করেছে পরিষদে। আর সেই হিসাবত করোনায় মাতি অনা বিপর্যয়ের পর উদ্ধার নোহা দেশবাসী অধিক দামত এটা ক্রয় করব বিভিন্ন সামগ্রী। গতি এক প্রকার কব পারি যে এফালে যদি সংকটকাল, আনফালে হয়েছে সাধারণ রাইজর উপর মাধমার। আমি সতীর্থ জয়ন্ত গোস্বামী আছে মোর সহ, জয়ন্তর ওসরলে যাব। জয়ন্ত, ইতিমধ্যে আমি জানাইছো দর্শক যে মূল্য বৃদ্ধি হব, 143 বিধ সামগ্রীর মূল্য বৃদ্ধি হব আর যেহেতু এয়া কি সিদ্ধান্ত, ইতিমধ্যে আমি কইসই যে জি এস টি বৃদ্ধি সন্দর্ভত রাজ্য সরকার সমূহর পরাও মতামত বিচারিছে জি এস টি পরিষদে। গতি আপনার হাতে যেখানে তথ্য আছে এবার আমি দর্শক অবগত করাব বিচার। জয়ন্ত হয়, পাপড়ি ইতিমধ্যে আপুনি আমাৰ দৰ্শকসকলক জনাইছে যে অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ, অভাৱনীয় মূল্যবৃদ্ধিৰ জুই। এই অভাৱনীয় মূল্যবৃদ্ধিৰ জুইত জুৰুলা হৈছে সৰ্বসাধাৰণ জনতা আৰু তাৰ ওপৰতে এতিয়া সংকটত পৰিছে সৰ্বসাধাৰণ জনতা। পাপড়ি এতিয়া সন্তানক এটা চকলেট কিনি দিবলৈও অভিভাৱকে চিন্তা কৰিব লাগিব। ইতিমধ্যে পাপড়ি আপুনি জনাইছে যে 143 বিধ সামগ্রী, এই 143 বিধ সামগ্রীর 28% পর্যন্ত বৃদ্ধি পাব জি এস টি। আর ইয়ার ভিতর যদি আমি চাও 120-125 বিধ সামগ্রী যার জি এস টি বর্তমান 18%, আর সেই সমূহ সামগ্রীর জি এস টি 28% বৃদ্ধি করার এক সিদ্ধান্ত গ্রহণ করা হয়েছে। অবশ্যই চূড়ান্ত সিদ্ধান্ত এতিয়াও গ্রহণ করা হওয়া নাই, অহা মাহত অনুষ্ঠিত হব জি এস টি পরিষদের বৈঠক। পাপুরি আপুনি ইতিমধ্যে জনাইছে যে রাজ্য সরকার সমূহলৈ মতামত প্রেরণ করা হয়েছে, মতামত বিচাৰিছে জি এস টি পরিষদে। এই ক্ষেত্রে স্বাভাবিক, কারণ আমি সকলোৱে জানো দেশের অধিকাংশ রাজ্যতে বর্তমান বিজেপি শাসিত বা বিজেপি মিত্রজোঁটে শাসিত সরকার আছে। গতি তেনেস্থলত রাজ্য সরকার সমূহে স্বাভাবিকতেই এই মতামত সহমত প্রকাশ করব। কিন্তু কথা হল যি সময়ত মূল্যবৃদ্ধির জুইত রাজ্যবাসীর লগতে সমগ্র দেশবাসী বর্তমান দগ্ধ হবলগীয়া হয়েছে, সেয়া লাগিলে পেট্রোলের ডিজেলের মূল্যই হোক, সেয়া লাগিলে রন্ধন গ্যাসের মূল্যই হোক, সেয়া লাগিলে গৃহ সামগ্রীর মূল্যই হোক, আর সেয়া লাগিলে অত্যাবশ্যকীয় সামগ্রীর দাম বৃদ্ধিয়ে হোক, সর্বত্রে কেবল মূল্যবৃদ্ধির জুই। আর তার মাজত এতিয়া 143 বিধ সামগ্রীর জি এস টি বৃদ্ধির সিদ্ধান্ত গ্রহণ করা হয়েছে। বিগত বর্ষত ডিসেম্বর মাহত একটা খবর ওলাইছিল যে 2022 চনের জানুয়ারির প্রযোজ্য হওয়াকৈ বোয়া কটা কাপড় আর স্যান্ডেলর সামগ্রীর জি এস টি 5-12% বৃদ্ধি করা হব। আর এইবার এই খবর আহিছে যে 143 বিধ সামগ্রীর জি এস টি বৃদ্ধি করা হব, আর ইয়ারে 120-125 বিধ সামগ্রীর জি এস টি 28% পর্যন্ত বৃদ্ধি করা হব। ইয়ার ভিতর পাপড়ি মই জনাম গুড়, পাপড়, ঘড়ি, চশমা, চকলেট, ইতিমধ্যে পাপড়ি মই জনাইছোঁ চকলেটকে ধৰি বিভিন্ন সামগ্রী, বিস্কুটতো এতিয়া আপুনি অত্যধিক দামত বিস্কুট ক্রয় কৰিব লাগিব। মুঠৰ ওপৰত মাধমাৰ, এটাৰ পিছত আনটো মাধমাৰ, একমাত্র রাজবৃদ্ধির পোষকতা করে এনে একটা সিদ্ধান্ত গ্রহণ করা হয়েছে। কিন্তু এই ক্ষেত্রে পাপড়ির বিরোধীর ভূমিকা কি হয় সেয়াও হব এটি লক্ষণীয়। ইতিমধ্যে বিরোধীয় হুঙ্কার দিছে যদিহে এই সিদ্ধান্ত চূড়ান্ত রূপত গ্রহণ করা হয় তেতিয়াহলে তীব্র প্রতিবাদী কার্যসূচী রূপায়ণ করব বিরোধী। মুঠর উপর করোনায় কুঙা করা সর্বসাধারণ জনতায় আন এক বৃহৎ বোঝা মূরর উপর এতিয়া তুলি লব লাগিব যদিহে এই জি এস টি 28% পর্যন্ত বৃদ্ধি পায় 143 বিধ সামগ্রীত। ধন্যবাদ জানাইছো তথ্য সহকারে ইতিমধ্যে জয়ন্ত আমাক জানালে। আর আমি পুনরবার কব বিচারিছো যে পুনের একটা মাধমার এক প্রকার, আর ইতিমধ্যে করোনায় কুঙা করা এই সময়সাত নতুনক মাথু থিয় হবলে যেন একটা চেষ্টা করে থাকা হয়েছিল প্রত্যেকগী লোক। গতি তার মাজত পুনের আবার জি এস টি বৃদ্ধির সিদ্ধান্ত গ্রহণ করা হয়েছে। গতি এই সিদ্ধান্ত এতালেক যেহেতু হওয়া নাই, গতি এই ক্ষেত্রে মতামতের কথা আহি পড়েছে। যে নহক মতামত তারপরে হয়তো সিদ্ধান্ত গ্রহণেই করব, যদিহে সিদ্ধান্ত চূড়ান্ত হয় তেতিয়াহলে 143 বিধ সামগ্রীর মূল্য বৃদ্ধি হব।
28 এপ্রিলত ডিব্রুগড়ৰ লগতে কার্বি আংলংলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কার্বি আংলং জিলাৰ হাওৰাঘাটৰ লৰিং ঠেপি আক্লামত অনুষ্ঠিত হবলগা প্ৰধানমন্ত্ৰীৰ বিশাল জনসভাৰ বাবে ইতিমধ্যে সম্পূৰ্ণ হৈছে প্ৰস্তুতি। চাৰিটা অস্থায়ী হেলিপেড, সুবিশাল আকৰ্ষণীয় মঞ্চ আদি নিৰ্মাণ কাৰ্য প্ৰায় শেষ। ৰাজ্য মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘনে ঘনে প্ৰস্তুতিৰ বুজ লোৱাৰ উপৰিও কার্বি আংলংৰ অভিভাৱক মন্ত্ৰী যোগেন মোহন, মন্ত্ৰী পেজুছ হাজৰিকাই কার্বি আংলংৰ বাহৰ পাতি সকলো দিশ তদাৰক কৰি আছে। প্ৰধানমন্ত্ৰীৰ সভাখনত যাতে কোনো ধৰণৰ সুৰুঙা নাথাকে তাৰ বাবে এতিয়া হাওৰাঘাটৰ লৰিং ঠেপি আক্লামত যুদ্ধকালীন তৎপৰতাৰে প্ৰস্তুতি চলিছে। লগতে সকলো ব্যস্ত হৈ পৰিছে, সৰ্বস্তৰৰ বিষয়াকৰ্মীসকল ব্যস্ত হৈ পৰিছে। প্ৰধানমন্ত্ৰীয়ে এই সভাৰ পূৰ্বৰ সকলো সভাক চেৰ পেলাব বুলিও দাবী কৰিছে অভিভাৱক মন্ত্ৰী যোগেন মোহনে। প্ৰধানমন্ত্ৰীয়ে জনসভাত 5 লাখ লোক সমবেত হোৱাৰ আশা ব্যক্ত কৰা হৈছে। আমি 5 লাখৰ ইয়াতে সমাবেশ হ'ব, এখন ঐতিহাসিক সভা হ'ব প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ। কেইটামান বজাত প্ৰধানমন্ত্ৰী অনুষ্ঠান ইয়াত হ'ব? ইয়াতে 11টা বজাত বুলি হ'ব, 11টা আমাৰ 7 বজাৰ পৰাই ৰাইজে সমাগম হ'ব ইয়াতে। আপোনাৰ দেখিব এখন ঐতিহাসিক এখন সভা হ'ব, যিখনত এই সকলো সভা প্ৰধানমন্ত্ৰীৰ এই সভাৰে মানে হেৰি কৰি দিব, মানে চেৰ পেলাব, মানে যিটো কয় মানে যে এটা সমাগম এনেকুৱা অভূতপূৰ্ব সমাগমৰ এটা পৰিকল্পনা। আমি মই একেৰাহে 3 দিন আছোঁ ইয়াতে, সকলো ৰাইজৰ লগত দলৰ কৰ্মী মই যিটো দেখিলোঁ খুব উৎসাহ। ইয়াত সভাখন প্ৰধানমন্ত্ৰী প্ৰথমবাৰৰ কাৰণে পাহাৰীয়া ৰাজ্যত আহিব এই কার্বি আংলং জিলাত, গতিকে আমি সকলো ৰাইজৰ যি উৎসাহ উদ্যম। কিয়কত কাবাৰীৱালাৰ গুদামত ওলাইছে বৃহৎ পৰিমাণৰ প্ৰধানমন্ত্ৰীৰ জল জীৱন আঁচনিৰ ৱাটাৰ মিটাৰ। ৰাজ্যৰ জল জীৱন আঁচনিৰ ৰূপায়ণৰ নামত বিভিন্ন প্ৰান্তত ব্যাপক দুৰ্নীতিৰ অভিযোগ উত্থাপিত হৈ থকাৰ সময়তে ৰাইজে পানী খাবলৈ নাপাওঁতে এইবাৰ টিয়কত কাবাৰীৱালাৰ গুদামত ওলাইছে এইসমূহ ৱাটাৰ মিটাৰ। টিয়কৰ কাকজান আলি চুবুৰীৰ এটা ডেম্পত উদ্ধাৰ হৈছে জল জীৱন আঁচনিৰ ৱাটাৰ মিটাৰৰ লগতে উদ্ধাৰ হৈছে আন বহু সামগ্ৰী। ডেম্পটোত পিতলৰ ঘটি, লোটাৰ পৰা আৰম্ভ কৰি কাঁহৰ কাঁহী, টৌ আদিও উদ্ধাৰ হৈছে। উল্লেখযোগ্য যে যোৰহাটৰ বিগত কিছুদিনত চুৰিৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছিল। সন্দেহ কৰা অনুসৰি এইসমূহ সামগ্ৰী হয়তো চুৰে এনেদৰে আনি ডেম্পত হয়তো বিক্ৰী কৰিব পাৰে। ইতিমধ্যে ঘটনাক লৈ আৰক্ষীয়ে ডেম্পৰ এজনক আটক কৰি সোধা পোছাও অব্যাহত ৰাখিছে। বহু সামগ্ৰী উদ্ধাৰ হৈছে। কাকজান আলি চুবুৰী ডেম্পত ইয়াত ৱাটাৰ মিটাৰ উদ্ধাৰ হোৱাৰ লগতে ইয়াত ঘটি দেখিবলৈ পোৱা গৈছে, কাঁহৰ কাঁহী দেখিবলৈ পোৱা গৈছে, টৌ দেখিবলৈ পোৱা গৈছে। ইমান মূল্যৱান সামগ্ৰী উদ্ধাৰ হৈছে ইয়াত, য'ত হয়তোবা চোৰে আনি এনেধৰণে থৈছে বা ডেম্পত বিক্ৰী কৰাৰ কথা আহি পৰিছে। অৰ্থাৎ এইবোৰ সন্দেহ প্ৰকাশ কৰা হৈছে, কিন্তু দেখিবলৈ পোৱা গৈছে যথেষ্ট মূল্যৱান সামগ্ৰীৰ লগতে ৱাটাৰ মিটাৰ উদ্ধাৰ হৈছে এই ডেম্পটোত। আমি ছেপ্ৰেট চৰ্চেছ বজাৰ খবৰ পাইছিলোঁ যে এটা কাবাৰী গডাউনত কিবা চৰকাৰী বস্তু চুৰি কৰি পেলাই তাতে থোৱা আছে বুলি খবৰ পালোঁ। এই খবৰ পাই মই গডাবৰ আইছি আৰু মোৰ ষ্টাফসহ আমি গৈ পেলাই তাত চাৰ্চ কৰিলোঁ। তাত চাৰ্চ কৰাৰ পিছত চৰকাৰী বস্তু তাত দেখা পোৱা হৈছে আৰু আমি চিজ কৰা হৈছে আপোনাৰ 173 নম্বৰক আপোনাৰ ৱাটাৰ মিটাৰ আৰু আপোনাৰ কিছুমান কাঁহৰ বাতি, তামৰ কিবা থাল সেইবোৰ পোৱা হৈছে আৰু তাৰ লগতে আমি এপ্লাইন কৰা হৈছে আৰু থানালৈ লৈ অনা হৈছে। বিশুদ্ধ খোৱাপানী যোগানৰ বাবে চৰকাৰে শিৱসাগৰত বিভিন্ন সময়ত ৰূপায়ণ কৰি আহিছে শ শ আঁচনি, কিন্তু লাখ লাখ টকা ব্যয় কৰি ৰূপায়ণ কৰা এই আঁচনিসমূহৰ পৰা ৰাইজে লাভ কৰিছেনে বিশুদ্ধ খোৱাপানী? নিউজ 18ৰ অনুসন্ধানত পোহৰলৈ আহিছে ভয়ংকৰ ছবি। ভালুকৰ চাঙিত পৰিণত হৈছে শিৱসাগৰ জিলাৰ অধিকাংশ পানী যোগান আঁচনি। আমাৰ হাতত পৰা তথ্য অনুসৰি শিৱসাগৰ জিলাত ৰূপায়ণ কৰা 173খন পুৰণি খোৱাপানী যোগান আঁচনিৰ মাত্ৰ 39খনতহে ওলাই এতিয়া পানী। জল জীৱন মিছনৰ 168খন আঁচনি ৰূপায়ণ কৰা হৈছে শিৱসাগৰ জিলাত, কিন্তু পৰিতাপৰ বিষয় যে এইবিলাক আঁচনিৰ পৰাও জনসাধাৰণে কোনো ধৰণে লাভ হোৱা নাই। এই সন্দৰ্ভত খোদ শিৱসাগৰ জিলা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তা নিউজ 18ৰ আগত সদৰি কৰিলে বিকল হৈ থকা পানী যোগান আঁচনিৰ তথ্য। বছৰ বছৰ মানে 2-3 বছৰ হ'ল, তাৰ আগততো আমি পানী পায়ে আছোঁ, কিন্তু এতিয়া এই 2-3 বছৰ আগৰ পৰা আমাৰ ইয়াত পানীটো নাইয়ে। প্ৰায় পাইপ চাইপ ফুটিলে কিবা এইবোৰ বিকল্প দেখায় তেখেতলোকে। এতিয়া বৰ্তমান মানে যিটো পানী আহে আৰু সেই পানীটো খুব মানে ঘেদ আহিছিলে, খাব নোৱাৰে মানুহে। এতিয়া নতুনকৈ আঁচনি লোৱাৰ পৰাতো পানী এতিয়া তেখেতলোকে কি অজুহাতত এতিয়া দিব পৰা নাই আমিতো নাজানিছোঁ। ইটোৰ পাছত সিটো পৰাজয়ত বিধ্বস্ত কংগ্ৰেছত এতিয়া প্ৰচণ্ড খহনীয়া। বিস্মিতা গগৈৰ দল ত্যাগৰ বাতৰিয়ে চাঞ্চল্য সৃষ্টি কৰাৰ সময়তে ৰকিবুল হুছেইনেও দল ত্যাগ কৰিব বুলি ওলাইছে। কংগ্ৰেছৰ দিগ্গজ নেতা চামগুৰি ৰকিবুল হুছেইনে সঁচাকৈ কংগ্ৰেছ দল এৰিব নেকি? মে'ৰ প্ৰথম সপ্তাহত অসম গণ পৰিষদত যোগদানৰ সম্ভাৱনা আছে বুলিও এক গুজব ওলাইছে।
বিশেষ সূত্রযোগে লাভ করা খবর অনুসরি গণ পরিষদত যোগদান করব রকিবুল হুসেনে। বিস্মিতা গগৈয়ে বিজেপি যোগদান করব বলে উলা খবরের পিছতে রকিবুল হুসেন গণ পরিষদলে যার খবর। আন এটা সূত্রে জানা অনুসরি কলিয়াবর লোকসভা সমিত সংস্থাপিত করা হব বিস্মিতা গগৈ। দল ত্যাগৰ বাতৰিৰ পিছতে ৰকিবুল হুসেনেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, লগতে কৈছে যে এই বাতৰি অস্বীকাৰ কৰিছে। তেওঁ বগা কাগজত চহী কৰি দিম বুলি ক'লে ৰকিবুল হুসেনে। বিস্মিতা গগৈৰ দল ত্যাগৰ প্ৰসংগত কিন্তু মৌনতা অৱলম্বন কৰে ৰকিবুল হুসেনে। আজি এজিপি কোম্বাই মোক মই দাবাত গৈছো, মোক কোম্বাই এজিপি লিডাৰ আজি কৈছে, সেই কথা বতৰাবিলাকহে আপোনাৰ উৎসটো লাগিব নহয়, উৎসটো ক'ত থাকিব কথা বতৰা। গতিকে এই কথা বতৰাবিলাক এটা পৰিৱেশ সৃষ্টি কৰাৰ কাৰণে কৈছে। আৰু আপোনালোকৰো অকণমান মাৰ্কেটখন ভালকৈ চলিছে, মানুহে আমাৰ চাই, মানুহে এতিয়া বিৰোধী পক্ষত থাকিলেও যে মোক যে ইমান যে এনেকৈ চাই মই ভবা নাছিলোঁ। গতিকে আমি অকণমান মাৰ্কেটত আছোঁ, মই ভাবিছিলোঁ একেবাৰে নাইকিয়াই নেকি। দুই ভৰি দুই নাও আপুনি যদি কয় তেতিয়া মই কম কথা ক'ব গ'লে আজি বাঢ়ি যাব, সেইবিলাক কথা থাকক। বিজেপিতকৈ অন্তত আমাৰতো দুই ভৰি, বিজেপিৰ বহুতৰ চাৰি ভৰি হৈ আছে। যিসকল নিষ্ঠাবান বিজেপি কৰ্মীয়ে বহু কষ্ট কৰি কংগ্ৰেছৰ দিনত বিজেপি কৰি আছিল, যাৰ প্ৰচেষ্টাত সঁচা অৰ্থত বিজেপি আহিছে, মই নগাঁও থিয় হৈ কৈ আছোঁ দেই, পিছত ব্যাখ্যা কৰিম, সেইসকল আজি কোনঠা চায়, সেইসকলৰ নামগুণ নাই, নামগুণ্ড সেইসকলৰ নাই। এতিয়া আহিছে আমাৰ নতুন নতুন আপোনাৰ যিসকল, সেইসকল হ'ল কংগ্ৰেছত থকা বিজেপি। গতিকে সেইসকলৰ মনবিলাকেই বেয়া। কংগ্ৰেছ এতিয়া বিৰোধী পক্ষ, কংগ্ৰেছক আপোনালোকে এইবিলাক কংগ্ৰেছক মানুহে চায়, আকৌ কংগ্ৰেছ আহি যাব নিচিনা লাগিছে নেকি। বিজেপিৰ যে মানুহবিলাকে এইবিলাক কথা যে জড়িত আছে, বিজেপিৰ যে মানুহবিলাকৰ মনবিলাক বেয়া, বিজেপিৰ যে দুই নাও দুই ভৰিয়ে কৈছে, তেওঁলোকৰতো চাৰি ভৰি চাৰি নাও হৈ আছে, কোনফালে যাওঁ কোনফালে নাযাওঁ হৈ আছে, তাত থাকিও একো পোৱা নাই। নতুন নতুন কংগ্ৰেছো গৈ পেলাই তেওঁ একেবাৰে এটাৰ পিছত এটা মন্ত্ৰিত্ব দখল কৰিছে, আকৌ নতুন মন্ত্ৰীসভা হ'ব মোৰ ইনফৰ্মেশ্যন মতে, আকৌ কংগ্ৰেছত থকা কোনোবাই মন্ত্ৰী হ'ব। গতিকে পুৰণা যিসকল বিজেপি তেওঁলোকে বেয়া নাপাব জানো। ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।